টেষ্টিম তেল নিদিও। চানমাৰিত লিখিছিল এদিন, আজি খানাপাৰাত সেই পৰিস্থিতি। তেজেৰে লিখি ক'লে বিদেশীৰ বোজা নলওঁ। এয়া চাওক খানাপাৰাৰ দৃশ্য। এই লোকজনে হাতৰ আঙুলি কাটি তেজেৰে লিখিছে এই স্মাৰক পত্ৰ, লিখিছে বাংলাদেশীৰ বোজা নলৈ। অসমৰ যি ভয়ানক পৰিস্থিতি হৈছে তাৰ বাবে আমি ওলাই আহিছোঁ, আকৌ পুনৰ ওলাই আহিছোঁ ৰাজপথত, যে অসমৰ প্ৰত্যেকজন জনতাই ওলাই আহক, ইয়াৰ বিৰোধিতা কৰক। জয় আই অসম, জয় আই অসম, জয় আই অসম। হয়, নিজৰ তেজেৰে লিখিছোঁ। নহয়, তেজেৰে লিখাটো কোনো ডাঙৰ কথা নহয়, এইটো আমাৰ কাৰণে একো হেৰি নহয়। কিন্তু মোৰ দুখ লাগে কি, আমি অসমীয়াবিলাকে অসমীয়া মানুহক চিনি নাপাওঁ। ঘটনাটো হৈছে সেইখিনিতে, চবে নিজক লৈ ব্যস্ত। হ্যাঁ, নিজক লৈ ব্যস্ত কেতিয়া হ'ব, যেতিয়া আমাৰ নিজৰ অসমীয়া জাতিটো যদি ৰক্ষা থাকে তেতিয়া আমি নিজক লৈ ব্যস্ত হ'ব পাৰিম। এতিয়া আমাৰ অসমীয়া জাতিটো অস্তিত্ব নাইকিয়া হৈ যাব, আমি সংখ্যালঘুত পৰি যাম। সেই কথাষাৰ কোনো ভাবিবলৈ কাৰো মানে জ্ঞান নোহোৱা নিচিনাই হৈছে মোৰ। সেইকাৰণে আমি এতিয়া কিবা এটা, আমি এতিয়া আপোনালোকৰ মিডিয়া আছে, এই মিডিয়াৰ থ্ৰুদি আমাক এটা সামান্য এখন নিজৰ তেজেৰে স্বাক্ষৰ কৰিছোঁ, তাৰ আগত কতজন মানুহে শ্বহীদ হৈ গ'ল, সেইবিলাকক কোনো তাৰ মাহাত্য নাই, তাৰ কোনো গুৰুত্ব নাই। সেইকাৰণে মই আপোনালোকক স্বাক্ষৰ কৰাৰ একমাত্ৰ উদ্দেশ্য এইটোৱে হৈছে, আহক আপোনালোকে ওলাই আহক, এইখন অসমখন বেলেগৰ হাতলৈ গুচি গৈ আছে। আপোনালোকে নিজৰ চিন্তা কৰি চাওক, বাহিৰা বহি মোহনীয়া হ'ব লাগিব। এইখিনি কথাখিনি কিয় মানুহে বুজি দিব চেষ্টা নকৰে, মই বুজি নাপাওঁ। সংসদীয় যুটীয়া সমিতিক দিবলৈ এনেদৰে প্ৰস্তুত কৰিলে স্মাৰক পত্ৰ। এনেদৰে ব্যক্তিগতভাৱেও বহু লোক আহি সংসদীয় যুটীয়া কমিটিৰ আগত দিলেহি সাক্ষ্য। সকলোৰে এটাই কথা, বিদেশী সমস্যাত ভাৰাক্ৰান্ত অসমে কিমান সহিব আৰু বিদেশীৰ বোজা। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।